ৱেলকাম টু জেছি ষ্টুডিঅ'। গাইজ, আজি আমি এটা বিশেষ টপিক এটা লৈ পেলাই আপোনালোকৰ মাজত আহিছোঁ। এটা ব্লগ এটা বনাম বুলি ভাবিছোঁ। ব্লগ বনোৱা হেবিট হয়তো নাই, হেবিট কৰি আছোঁ। ডিম্পু বৰুৱা বা মই মনোজ ভাই নহয়, কোনো নহয়। গতিকে কেইটামান মানে কণ্টেণ্ট দুই এটা মানে সৰু হ'ব, ডাঙৰ হ'ব। কিন্তু চাওক, কিছুমান বস্তু যে ভাবিলে বহুত ডাঙৰ, ভাবি নাভাবিলে একো নাই। চাওক, আজি মই এটা সৰু এটা ব্লগ বনাই আছোঁ। আপোনালোকে ধৰক জানে, প্ৰত্যেক মানুহে জানে যে ছোৱালী মানুহ বা নাৰীবিলাক কথাটো হ'ল আপোনাৰ অলংকাৰ। অলংকাৰ মানে কেনেকুৱা অলংকাৰ কিনিব লাগে আপোনালোকে, এই বিষয়ে মানে ক'ব বিচাৰিছিলোঁ। কেনেকুৱা অলংকাৰ আৰু কোনটো সময়ত কেনেকুৱা পৰিধান কৰিব লাগে তাতে মানে অলপ জনাটো দৰকাৰ। সেইকাৰণে ব্লগটো বনোৱা হৈছে। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। মানে কথাটো হ'ল, আপোনালোকৰ মেইন পইণ্ট হ'ব এতিয়া কি সময়ত, কি দিনত কেনেকুৱা ধৰণৰ আপুনি অলংকাৰ পিন্ধিব, এইবিলাক আপোনাৰ অকণমান চাই ল'ব। যেনেকুৱা পূজা বুলি ক'লে অলপ আপোনাৰ দুৰ্গা পূজা বুলি ক'লে অকণমান অলপ ঝুমকা টাইপৰ মানে ইয়াৰিংছ ইউজ হয়। বিয়া বুলি ক'লে এইবিলাক নেকলেছ চেকলেছ বেছিকৈ ইউজ হয়। তাৰপিছত আপোনাৰ এনেই আপোনাৰ আৰু গাঁৱলীয়া সভা নামঘৰ বুলি ক'লে মিটিং চিম্পুল আকাৰৰ মানে ইয়াৰিংছ চিয়াৰিংছবিলাক ইউজ হয়। এনেকুৱা বহুত ধৰণৰ আছে, এইবিলাক চাই ল'ব পাৰে আৰু যিকোনো দোকানত পায়। গতিকে প্ৰসাধনৰ ক্ষেত্ৰত অকণমান চালে ছোৱালীবিলাকে অকণমান মানে নিজৰ কাৰণে ভাল, সৌন্দৰ্য বৃদ্ধি কৰাৰ মানে সহজ হয়। জাপি কাণফুলি যেতিয়া তেতিয়া পিন্ধিব পাৰিব। এইটো বিহু বতৰ বুলি নহয়, এইটো পিন্ধিলে অকণমান সৌন্দৰ্যটো বেছি বৃদ্ধি। ঝুমকা, ঝুমকা পাব, বিভিন্ন ধৰণৰ ঝুমকা পাব। এয়া চাওক, এনেকুৱা পাব, বেছি দাম নহয়, মাত্ৰ আপোনাৰ 120 টকা, 90 টকা এনেকুৱা দাম। ডিচক্ৰিপশ্যনত আপোনাৰ মোবাইল নম্বৰ দিয়া যাব, বিচাৰিলে কোনোবা পাই যাব। এয়া চাওক, এনেকুৱা ধৰণৰ মানে অজস্ৰ আপোনাৰ ইয়াৰিংছ পাব, ঝুমকা টাইপৰ। আপোনালোকে যিকোনো আপোনাৰ কাপোৰ লগত কলপাত্তা একদম কম দামতে দিয়া আছে, ডিচক্ৰিপশ্যনত ফোন নম্বৰ দিয়া যাব, পাই যাব। অসমীয়া গহনাৰ ভিতৰতে পৰে। এইবিলাক মংগলসূত্ৰ, এইবিলাক মংগলসূত্ৰ আছে, এইবিলাক ডিজাইন আছে, এইবিলাক ডিজাইন পাব, এইবিলাক ডিজাইন আছে। নাৰীৰ সৌন্দৰ্যটো মেইন আৰু আছে, অজস্ৰ আছে, আপোনালোকে চাই লওক। দৰকাৰী অনুভৱ হ'লে ফোন কৰিব, পাই যাব। এইবিলাক বহুত আছে, আপোনালোকে চাই লওক। এইবিলাক মাইকী মানুহৰ বেংগলছ পাব, এইবিলাক এনেকুৱা ধৰণৰ বহুত ধুনীয়া লাগিব। এইবিলাক চব ফেঞ্চি পায়েল, ফেঞ্চি এইবিলাক বেংগলছ হয় মাইকী মানুহৰ। এইবিলাক নেকলেছ পাব, এইবিলাক কালাৰ পাব, ভেৰাইটি ভেৰাইটিজ আইটেম, এইবিলাক মোবাইলৰ পিছফালে লগোৱা এইবিলাক পাব। ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু আগলৈ এনেকুৱা ভিডিঅ' বনাই থাকিম। ইয়াত চব ভাল ভিডিঅ' আহিব, এইটো মানে এইবিলাকতো ট্ৰেইলাৰ, একদম মজা ভিডিঅ' পাব আপোনালোকে। এইবিলাক বাহিৰৰ ভিডিঅ' লোকেশ্যন দেখা পাব। তো আপোনাৰ বহুতে শ্বেয়াৰ কৰা নাই আৰু বেল বটনটো টিপি দিব, যাতে আগলৈকে আপোনালোকৰ মোৰ ভিডিঅ'বিলাক সোনকালে ন'টিফিকেশ্যনবিলাক মানে পাই থাকে। আৰু যিবিলাক ভাল চিনাকি মোৰে হয় বা বন্ধু টাইপৰ হয়, ন'টিফিকেশ্যনবিলাক পাই থাকিলে কেনেকুৱা কেনেকুৱা ভিডিঅ' শ্বেয়াৰ কৰিম সোনকালে ক'ম।